হেল্ল' এভৰিৱান, মই দীপজ্যোতি শৰ্মাই পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটিলৈ। আজি আপোনালোকক মই দেখুৱাম মোবাইলত কিদৰে এক্সেল কৰিব পাৰি পাৰ্ট 2। অৰ্থাৎ যোৱাবেলি আপোনালোকক মই দেখুৱাইছিলোঁ এইখন চাৰ্ট, যিখন চাৰ্ট আপোনালোকৰ মোবাইলত বৰ্তমান শ্ব' কৰি আছে। তো যাওক, যোৱাবেলি মই দেখুৱাইছিলোঁ কেনেকৈ প্লাছ কৰিব লাগে আৰু হৰণ কৰিব লাগে বা পাৰ্চেণ্টেজ উলিয়াব লাগে। অ'কে, তেতিয়াহ'লে আজি মই আপোনালোকক দেখুৱাম কেনেকৈ আপুনি পূৰণ কৰিব আৰু কেনেকৈ আপুনি বিয়োগ কৰিব। তেতিয়াহ'লে আহক আমি চাই লওঁ কিদৰে কি হয়। তো এইবাৰ মই বেছি সময় খৰচ নকৰোঁ। যোৱাবেলিতো বহুখিনি প্ৰায় আধা ঘণ্টা মানে হৈছে। আপোনালোকৰো মানে ব'ৰ লাগি যাব পাৰে ইমান দীঘলীয়া ভিডিঅ' চালে। তো প্ৰথমতে ইন্ট্ৰডাকশ্যনখিনিতো ক'লোৱেই। তো এতিয়া আপোনালোকক মই ডাইৰেক্ট দেখুৱাই দিম। ছাপ'জ ধৰি ল'ব মই এখন দোকানলৈ গৈছোঁ আৰু দোকানৰ পৰা বিস্কুট কিনিছোঁ। মই সেইখিনি আগতে লিখি লৈছোঁ আৰু আপোনালোকক কৈছোঁৱেই যে কেনেকৈ কি কৰিব লাগে, ইয়াতো কেনেকৈ মাৰ্চ কৰিব লাগে। এইটো আপোনালোকক আগতে কৈছোঁৱেই ইয়াৰ আগৰ ভিডিঅ'টোত এক্সেলৰ। তো যি কি নহওক, মই এখন দোকানত গ'লোঁ ছাপ'জ। তো মই দোকানৰ পৰা বিস্কুট 2 পেকেট, নুডলছ 10 পেকেট, পপকৰ্ণ 3 পেকেট, কেক 7টা, চিপছ 5 পেকেট আৰু চুগাৰ 2 পেকেট আনিলোঁ। তো বিস্কুটৰ প্ৰতিটো পেকেটৰ দাম 40 টকা, নুডলছৰ 10 টকা, পপকৰ্ণত 20 টকা, কেকত 5 টকা, চিপছত 5 টকা আৰু চুগাৰ আৰু চেনিত 25 টকা। তো যা হওক, এতিয়া এটা বস্তুৰ দামে মানে চাব, বিস্কুট 1 পেকেটৰ দামে 40 টকা, ইয়াত 2 পেকেটৰ দাম আমি কেনেকৈ উলিয়াম। তো তাৰ বাবে আমি এতিয়া কি কৰিম, এই টোটেলৰ ঘৰটোত ফাৰ্ষ্ট টাইম আগতে কৈছোঁৱে যে আপোনালোকে এক্সেলত যিকোনো কিবা এটা কৰিব লগা হ'লে প্ৰথমতে ইকুৱেল চিনটো দিবই লাগিব। যিকোনো কিবা এটা কৰিব পৰা মানে কি কৈছোঁ, মানে কিবা অংক হওক বা কিবা মতে মেথামেটিকেল কৰিব লগা হ'লে ইকুৱেল চিনটো দিবই লাগিব। ইকুৱেলটো দিলোঁ, দি পেলাই এতিয়া মই লিখিম প্ৰডাক্ট, PROD প্ৰডাক্ট বুলি ইয়াত আহিয়ে গৈছে। প্ৰডাক্টটোত মই ক্লিক কৰিলোঁ। ইয়াত দিছে প্ৰডাক্টত নাম্বাৰ 1, নাম্বাৰ 2। ইয়াত মোৰ নাম্বাৰ 1ত কি আছে, 2 আছে, অৰ্থাৎ C8 থকা চেলটো আছে। C8 থকা চেলটো দিলোঁ। এতিয়া মই কমা কৰি দিম, কমা অপশ্যনটো দিলোঁ। আৰু নাম্বাৰ 2 কোনটোৰ লগত কোনটো পূৰণ কৰিম মানে সেইটো সুধিছে। এতিয়া মই প্ৰথম নাম্বাৰটোৰ লগত মই ছেকেণ্ড নাম্বাৰটো পূৰণ কৰিম। চ' 40 আছে, অৰ্থাৎ 40 আছে। এই 40টোতো মই ক্লিক কৰি দিলোঁ। এতিয়া মই এণ্টাৰ কৰি দিম, কাৰণ ইয়াত বেলেগ আৰু নাই। আৰু বেলেগো থাকিলে দিব পাৰি যদি ইয়াত মানে, আৰু যদি মই এইখন চিট নবনাই বেলেগ কিবা চিট কৰোঁ, মানে বেছি পূৰণ থকা চিট বনাওঁ, তেতিয়াহ'লে মানে আৰু কমা দি নাম্বাৰটো, নাইবা প্ৰথম যদি বেছি এমাউণ্টত হয় তেতিয়াহ'লে প্ৰথম নাম্বাৰটো দি পেলাই ইজটো মানে অনুপাতৰ চিনটো দি পেলাই শেষৰ নাম্বাৰটো দিলেও হয়। হয়, শেষৰ নাম্বাৰটো দিলেও হয় দি পেলাই আপুনি ব্ৰেকেট ক্ল'জ কৰি দিলেও হৈ যাব। কিন্তু এতিয়া ইয়াতে মানে ফৰ্মুলাটো ধুনীয়াকৈ আহিছেই, চ' মই ব্ৰেকেট ক্ল'জ কৰাৰ কোনো কথা নাই, নিজে নিজে ক্ল'জ হৈ আছে ইয়াতে। এতিয়া মই জাষ্ট এণ্টাৰ মাৰি দিম। 80 টকা, অ'কে, 80 বুলি আহিছে। আৰু এতিয়া মই বাকীকেইটাও মানে মই নুডলছৰ হওক, পপকৰ্ণৰ হওক, ইমানখিনি মই কৰি নাথাকোঁ। চ' তাৰ কাৰণে মই আগতেও কৈছিলোঁ আপোনালোকক কি কৰিম, প্ৰথমতে 80 টকা চেলটোত মই ক্লিক কৰিম। আৰু এইটোতে ফৰ্মুলাটো বহুৱা আছে ন, এইটোত মই আৰু এবাৰ ক্লিক কৰি দিম। ইয়াতে এনেকুৱাকৈ এটা অপশ্যন খোলা যাব, বক্স এটা খোলা যাব, আৰু তাত মানে লিখা থাকিব ফিল বুলি অপশ্যনটো থাকিব। আৰু ফিল বুলি থকা অপশ্যনটো আপোনালোকে ক্লিক কৰিব আৰু এনেকুৱাকৈ আহিব। ইয়াতে তলত ধৰি পেলাই আপুনি ড্ৰেগ কৰি দিয়ক 50, অ'কে। আপোনালোকে কৰি চাব পাৰে, বা 40 দুগুণ 80, 10 গুণ 100, 20 3 গুণ 60, 7 5 গুণ বা 5 7 গুণ 35, 5 5 গুণ 25, 25 2 গুণ 50। এনেকুৱাকৈ হৈ গ'ল। এইটো টোটেল হৈ গ'ল, মানে প্ৰতিটো বস্তুৰ দামটো হৈ গ'ল। বিস্কুটৰ 2 পেকেটৰ দাম 80 টকা, নুডলছৰ 100 টকা, পপকৰ্ণ এনেকৈ হৈ গ'ল। আৰু এতিয়া মই আপোনালোকক কি কৰাম,
এবাৰ যোগটো দেখুৱাই দিওঁ যোগটো নেদেখুৱাওঁ মানে ইয়াতে কৰিব লগা হ'ল কাৰণে মই দেখুৱাই দিম তো মই এতিয়া এই কিমান টকা খৰচ হ'ল মই টোটেল কৰিম ইয়াতে মই লিখিলোঁ বাৰু মাৰ্চ কৰি দিম এতিয়া চেলকেইটা সৰি চেলকেইটা মই মাৰ্চ কৰি দিম এতিয়া ঐ এই মাৰ্চ বুলি তলত প্ৰথমতে সিলেক্ট কৰি লওঁ তলত যে মাৰ্চ বুলি অপশ্যনটো আছে সেই অপশ্যনটোত মই ক্লিক কৰিম ওকে এতিয়া মই ইয়াত লিখিম টোটেল TOTAL প্ৰব্লেম আছে দেই ইয়াতে মানে কিবোৰ্ডখনত অলপ প্ৰব্লেম আছে যি হওক বাৰু টোটেল অবজেক্টটো লিখা গ'ল লিখা ক'ত গ'ল যোৱা নাই অলপ প্ৰব্লেম আছে মোৰ ইয়াতে টোটেল ওকে ওকে টোটেল হৈ গ'ল তো টোটেল ইয়াতে আমি লিখিম প্ৰথমতে ইকুৱেল SUM সাম বুলি আহিছে ফাৰ্ষ্ট নাম্বাৰ সেকেণ্ড নাম্বাৰ এনেকুৱাকৈ আহিছে মই ফাৰ্ষ্ট নাম্বাৰটো ক্লিক কৰিম ক্লিক কৰি পেলাই মই ইয়াত আহিব আৰু ইছটো দি চাম ইছটো মানে অনুবাদটো দি চাম অনুপাত 50 দি পেলাই মই এণ্টাৰ সৰি দেই নহ'ব কমা এটা দিয়া গৈছে 300 দি পেলাই মই এইটো প্ৰথম নাম্বাৰটো তাৰপিছত ইছটো আৰু শেষৰ নাম্বাৰটো দি পেলাই মই এতিয়া মই এণ্টাৰ কৰি দিলোঁ ব্ৰেকেট ক্লোজ কৰি পেলাই তেতিয়া মোৰ মানে অপশ্যন এইটো মানে ওলাই গ'ল হ'লেও মই চাই লওঁ এবাৰ সৰি দেই এইবাৰ বেলেগ টিপা গ'ল সৰি মানে কিবা এটা টিপ অহা গৈছিল সৰি তো এতিয়া মই এবাৰ চাই ল'ম হয়নে নহয় ইয়াতে দিলোঁ SUM সাম প্ৰথম নাম্বাৰটোত ক্লিক কৰাৰ কথা কৈছে প্ৰথম নাম্বাৰত ক্লিক কৰিলোঁ কমা দিলোঁ দ্বিতীয় নম্বৰত ক্লিক কৰিলোঁ কমা দিলোঁ তৃতীয় নম্বৰত ক্লিক কৰিলোঁ কমা চতুৰ্থ দিলোঁ কমা পঞ্চম কমা ষষ্ঠ কমা নিদিওঁ আৰু ডাইৰেক্ট মই এণ্টাৰ কৰি দিম 350 মানে চেম ওলাব আৰু আপুনি ইমান কৰি থকাতকৈ ইছটো টিপি দিলে মানে বেছি সুবিধা হয় বুলি মই ভাবোঁ তো যা হওক এইটো মই এইখিনি কাটি দিওঁ এইটো যিহেতু মোক নালাগে আমি উত্তৰটো ওলাইছে আপোনালোকক দেখুৱাবৰ কাৰণে হয়নে নহয় সেইটো দেখুৱাবৰ কাৰণে মই এইটো দিছিলোঁ ওকে চ' কাটি দিলোঁ এতিয়া চাব 350 টকা ওলাল বাৰু এইটো 350 টকাটো ওলাই গ'ল বোল্ড কৰি দিছোঁ ঠিক আছে এতিয়া এইটো কি কৰিলোঁ মই পূৰণটো কৰিলোঁ মানে টোটেলৰ ঘৰটো আপোনাক মই পূৰণ কৰাটো আজি নতুনকৈ দেখুৱাই দিলোঁ মোবাইলত কিদৰে কৰে এতিয়া মই বিয়োগ কৰাটো আপোনালোকক দেখুৱাম ছাপ'জ ধৰি ল'ব ঘৰৰ পৰা মই 500 টকা নিছিলোঁ আৰু ইয়াতে মোৰ খৰচ হ'ল কিমান 350 টকা 350 টকা মোৰ খৰচ হ'ল ইয়াতে তো এতিয়া মোৰ হাতত কিমান থাকিব এতিয়া সেইটোৰ কাৰণে আপুনি ইকুৱেল কৰক ইকুৱেল কৰি প্ৰথম নাম্বাৰটো যে 500টো ক্লিক কৰক 500 যিমানে যিটো ঘৰত থাকে সেইটো ঘৰত ক্লিক কৰক এতিয়া মোৰ ইয়াতে G5 আছে চ' মই এইটো ক্লিক কৰিলোঁ ক্লিক কৰি বিয়োগ চিনডাল টিপি ছেকেণ্ড ঘৰটো মানে যিটো ঘৰ বিয়োগ কৰিব সেইটো ঘৰত ক্লিক কৰক দি পেলাই এণ্টাৰ কৰক উত্তৰ 150 হ'বনে হ'ব চাগে হ'ব 350 যোগ 150 50 100 বাঢ়ি গ'ল 3 4 ওকে 500 মানে এনেকুৱাকৈ কৰে বিয়োগ কৰিব লগা হ'লে আপুনি প্ৰথমতে ইকুৱেল দিয়ক দি পেলাই আৰু বেলেগ একো লিখিব নালাগে যিটো নাম্বাৰ দুটা নাম্বাৰতো বিয়োগ কৰিব বেছি নাম্বাৰতো বিয়োগ কৰিব সেনেকৈ নোৱাৰে চ' প্ৰথম নাম্বাৰটো যিটো পৰা বিয়োগ কৰিব সেই ঘৰটোত ক্লিক কৰি বিয়োগ চিনটো দি পেলাই আপুনি হেৰি কৰি দিব ছেকেণ্ড ঘৰটোত টিপিব মানে যিটো বিয়োগ কৰিব যাক বিয়োগ কৰিব
এইটো টিপি এণ্টাৰ কৰিব কিন্তু মনত ৰাখিব আপুনি যিকোনো ফৰ্মুলা ইউজ কৰোঁতে আপুনি ইকুৱেল চিনটো দিবই লাগিব একদম লাগিবই নহ'লে আপোনাৰ একো ওলাব নহয় সেইটো মোবাইলতে হওক বা কম্পিউটাৰতে হওক যদি আপুনি কম্পিউটাৰৰ পুৰণ মানুহ জানেইতো আৰু যদি নতুন কোনোৱে কম্পিউটাৰত কৰা নাই তেখেতক ক'লোঁ যে আপুনি লাগিবই তো ঠিক আছে আজিৰ ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিলোঁ মানে আজিৰ ছানডে ভিডিঅ'টো আমাৰ ছানডেৰ আজি ব্লগ দিয়া নগ'ল বা বেলেগ ভিডিঅ' দিয়া নগ'ল আজি চ' আজি এডুকেশ্যনৰ এই 2 নম্বৰ পাৰ্টটোৱে আপোনালোকক দেখুৱাই দিলোঁ তো যদি অলপ ৰেছপন্স পাওঁ বা ভিউ চিউ পাওঁ আগৰটোত ভিউ নাই ভিডিঅ'টো বনোৱালৈকে 40টামান আছিল যা হওক বাৰু সেইখিনিয়ে বহুত আৰু আশীৰ্বাদ স্বৰূপ আৰু যদি আৰু পাওঁ তেতিয়াহ'লে আৰু মানে দেখুৱাম আৰু মেক্সিমাম কেনেকৈ উলিয়াই মিনিমাম কেনেকৈ উলিয়াই মানে ধৰকচোন এতিয়া ইয়াত বহুকেইটা নাম্বাৰ টোটেলৰ ঘৰটোত মন কৰিব বহুকেইটা নাম্বাৰ আছে 80 80 100 60 35 25 50 350 ইয়াৰে ডাঙৰ কোনটো ইয়াততো আমিতো ডাইৰেক্ট ক'ব পাৰিম যে 350 ডাঙৰ অৰ্থাৎ 350টো ডাঙৰ ইয়াতে কিন্তু যদি আপুনি এটা হিউজ এমাউণ্টৰ ডাটা বনাব লগা হয় তেতিয়াতো আপুনি কিমান চাব কিমান স্ক্ৰল কৰিব আৰু মানে বহুত লিখিলে আপুনি ধৰকচোন 100টা 150টা মানে বেছি নালাগে 50টাই আপুনি লিখিলে 50টা লিখিলেতো আপুনি আৰু মানে চাওঁতে অলপ প্ৰব্লেম হ'ব প্ৰব্লেম হৈ যাব যি মানে ইমান ক'ত আছে কিমান কোনটো ডাঙৰ সংখ্যা আছে চ' তাৰ কাৰণেও সেইটো চোৱাৰ কাৰণেও ফৰ্মুলা আছে তো আজি নিদিওঁ যোৱাবেলিৰ ভিডিঅ'টো বহুত ডাঙৰ হৈ গৈছে এইবেলিৰ ভিডিঅ'টো বেছি ডাঙৰ নকৰোঁ এই 12-13 মিনিটৰ ভিতৰতে মই ভিডিঅ'টো শেষ কৰি দিম তো ঠিক আছে 12 মিনিটতে শেষ কৰিলোঁ টাটা বাই বাই